হেল্ল' প্ৰিয়ানলকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ ভাল আজি বনাইছিলোঁ মই পুচকা মানে পানী পুৰি তো পানী পুৰি সকলোৱে ফেভৰেট হয় সৰু ডাঙৰ বুলি কথা নাই বা গৰম বতৰ বা ঠাণ্ডা বতৰ বুলিও কথা নাই যেতিয়া আমি পাওঁ তেতিয়াই আমি খাব বিচাৰোঁ দেখিলে খাব মন যায় আৰু সেই পুচকাটো যদি আমি ঘৰত বনাই খাওঁ তো আমাৰ নিজৰ কাৰণেই বহুত বেছি ভাল হয় কাৰণ বাহিৰত কেনেকৈ দিয়ে কেনেকৈ বনায় আমি নাজানো বাছ আমি খাই দিওঁ তো সেই বস্তুটো যদি আমি ঘৰত বহুত বেছি চাফ চুথাই বনাওঁ তো আমাৰ নিজৰ শৰীৰটোৰ কাৰণে বহুত বেছি ভাল হয় ত' মই পুচকা বনাইছিলোঁ তাকে আজি শ্বেয়াৰ কৰি আছোঁ তো পুচকাৰ যিটো পিটিকা আছে এই পিটিকাটো যিমান বেছি টেষ্ট হয় পুচকা খাবলৈও সিমান বেছি টেষ্ট হয় তো মই পুচকা বনাবৰ কাৰণে প্ৰথমতে মই পিটিকাটো বনাই ল'ম তাৰ কাৰণে মই লৈ লৈছোঁ আলু আৰু এতিয়া মই আলু লৈছোঁ তিনিটা ডাঙৰ ডাঙৰ আৰু সেই আলু তিনিটা মই কুকাৰত দি লৈছোঁ আৰু ইয়াতে পানী দি ল'ম জোখমতে আৰু প্ৰথম অৱস্থাত মই সেই আলুখিনি বইল কৰি ল'ম একদম ভাঙি যোৱাকৈ মই বইল কৰিম তো পানীখিনি দি লৈ এতিয়া ঢাকনখিনি লগাই দি এইখিনি মই এতিয়া গেছত বঢ়াই দিম আৰু আলুটো সদায় মানে কি হয় মানে বালু বালু চাহী বুলি যে কয় বালুচাহীৰ নিচিনা আলুটো যে বালিয়া বালিয়া টাইপৰ হয় তো সেই আলুটো হ'লে পুচকাৰ যিটো চাটনি হয় মানে সেইটো বহুত বেছি মানে খাবলৈ ভাল হয় আঠালতীয়াটো হ'ব নালাগে তো পুচকাটো একেবাৰে বেয়া কৰি দিয়ে তো এতিয়া মই লৈ লৈছোঁ ইয়াতে তেতেলী আৰু লগতে লৈছোঁ বইল মটৰ আৰু ইয়াতে ভুজিয়া বুন্দিয়া সেইখিনি লৈছোঁ এইবিলাক অপচনেল হয় ভুজিয়া বুন্দিয়া দিলেও হয় নিদিলেও হয় বাট মই ব্যৱহাৰ কৰি আছোঁ ইয়াত গৰম পানী অকণমান তেতেলীত দি পেলাই এইখিনি অলপ সময় তিয়াই থৈ দিম আৰু মানে কি হয় পানীটোত যদি আমি বুন্দিয়াখিনি দি দিওঁ তো অলপ এটা মিঠা টেষ্ট আহে পুচকাটো মই কিনি অনা আছিলোঁ সেইকাৰণে মই পুচকাখিনি প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ পুচকা ঘৰতো বনাব পৰা যায় চুজিৰে বনাব পৰা যায় তো কেতিয়াবা মই এই ৰেচিপিটোও শ্বেয়াৰ কৰিম পুচকা কেনেকৈ বনায় তো এইটো ঘৰত বনালেও বহুত বেছি ডাঙৰ ডাঙৰ হয় কিনি অনাবিলাক একেবাৰে সৰু সৰু হয় তো এতিয়া মই এই পুচকাখিনি প্ৰথমতে এনেকৈ তেলত ভাজি লৈছোঁ গোটেইখিনি মই এনেকৈকৈ তেলত ভাজি ল'ম আৰু মোৰ কেৰাহীটো ইগন কৰিব দেই এইটো এক্সোৱেলি ইউজ নকৰা কেৰাহী হয় বাট পুচকা ভাজিবৰ কাৰণেহে ইউজ কৰিছোঁ এতিয়া গোটেইখিনি বস্তু মই ওলাই লৈছোঁ ইয়াতে পিঁয়াজ কাটি লৈছোঁ লগতে তেতেলীৰ সেইখিনি চাটনি আছিলে বাতিটোত লোৱাখিনি তেতেলীৰ চাটনিখিনি তাতে মই দি দিছোঁ তেতেলীৰ টেঙা যিটো মই পানীত যিখিনি ভিজাই ভিয়াই থৈছিলোঁ সেইখিনি পানীত তিয়াই থোৱা তেতেলিখিনিত যিখিনি ৰস ওলাই আছিলে সেইখিনি মই চামুচেৰে এনেকৈ চেকেনিত চেকি চেকি গোটেইখিনি নমাই লৈ যিখিনি মই সেইখিনি তেতেলীৰ বাকলিখিনি ওলাব সেইখিনি গুচাই দিম তো সেইকাৰণে মই এইখিনি এনেকৈ চেকি লৈছোঁ এতিয়া তেতেলীৰ টেঙা আৰু তেতেলীৰ যিটো চাটনি আছিলে মোৰ সেই দুটা বস্তুটোকে মিক্স কৰিছোঁ কাৰণ তেতেলীৰ চাটনিটো অলপ মিঠা মানে লটীয়া হয় সেইকাৰণে সেইখিনিত মই তেতেলী টেঙাটো ব্যৱহাৰ কৰিছোঁ তো এতিয়া মই ইয়াতে দিছোঁ ধনিয়া পানী তিয়াই থৈছিলোঁ সেই ধনিয়াৰ পানীখিনি ইয়াতে দি লৈছোঁ ধনিয়া পানীখিনি মই ধনিয়া পাতখিনি ধুই মেলি ভালকৈ পানীত তিয়াই থৈছিলোঁ যাতে ইয়াৰ এটা গ্ৰীণ কালাৰৰ ৰস আহি যায় এইটো গ্ৰাইণ্ড কৰিও দিব পৰা যায় কিন্তু মই গ্ৰাইণ্ড নকৰাকৈ এনেকৈ ডাইৰেক্ট দিছোঁ তো অলপ সময় ভিগাই থ'লে পানী কালাৰটো অলপ চেঞ্জ হৈ যায় তো সেই পানীখিনি ইয়াত দি লৈছোঁ তেতেলী টেঙাত আৰু ওপৰে দি দিছোঁ ইয়াতে চাট মচলা এইখিনিতো সকলোৱে জানে যে চাট মচলা আৰু ক'লা নিমখ আৰু পুচকা মছলা এইখিনি মোৰ পেকেট এটা কিনিছিলোঁ সেই পেকেটৰ পোক পুচকা মছলাৰ সেই মানে পেকেটৰ মছলা হয় এইটো সেইটো মছলাটো ইয়াতে দি লৈছোঁ এইটো ঘৰতো বনাব পৰা যায় আৰু চিলি পাউডাৰ আধা চামুচ দিছোঁ আৰু পিঁয়াজ কাটি লোৱা সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ ইয়াতে দি লৈছোঁ ইয়াত পানীখিনিত আৰু এতিয়া পানীখিনি ভালকৈ মিক্স কৰি ল'ম এনেকৈকৈ ভালকৈ চামুচেৰে লৰাই লৰাই পেলাই যাতে গোটেই মছলাখিনি পানীত মিক্স হৈ যায় আৰু টেষ্টখিনি বাহিৰ হৈ যায় সেইকাৰণে এনেকৈকৈ ভালকৈ মিক্স কৰি লৈছোঁ আৰু এইখিনি লৰাই লৰাই অলপ সময় মিক্স কৰি ল'ম এতিয়া যিখিনি মই আলু বইল কৰিছিলোঁ সেইখিনি বাকলি গুচাই লৈছোঁ আৰু অলপ থেতেলাই লৈছোঁ গ্লাছ এটাৰে আৰু ওপৰত দি দিছোঁ ধনিয়া আৰু লগতে দিছোঁ কেঁচা জলকীয়া সৰু সৰুৰ পৰা কাটি লৈছোঁ আৰু ওপৰত দি আছোঁ মই এইখিনি মটৰ এইখিনি মটৰ বইল মটৰ হয় সেই মটৰখিনি আলুখিনি দি লৈছোঁ আৰু ওপৰত দি লৈছোঁ অলপমান ৰেড চিলি পাউদাৰ যিটো জলকীয়া দিছোঁৱেই আৰু তাৰ ওপৰত দিছোঁ এইখিনিতে চাট মচলা আৰু কলা নিমখ পিঁয়াজ তাৰ পুচকা মছলা গোটেইখিনি মছলা ইয়াতে দি লৈছোঁ সোৱাদ অনুসৰি নিমখো দিছোঁ আৰু এতিয়া ভালকৈ পিটিকাটো বনাই ল'ম পিটিকাটো যিমান ভালকৈ বনোৱা যায় সিমান বেছি টেষ্ট হয় মানে পুচকা খাবলৈ পিটিকাটো যদি টেষ্ট নহয় তো পুচকাখিনি খাবলৈও ইমান টেষ্ট নহয় কাৰণ পানীটোৰ টেষ্টটো নিজে আহি যায় কাৰণ তাতে আমি তেতেলী টেঙা অলৰেডি ব্যৱহাৰ কৰিছোঁ তো টেঙা পানীটো অলপ বেছি টেঙা আৰু ঝলা হ'লেই হৈ যায় কিন্তু পুতু যিটো পুচকাৰ চাটনি হয় সেইটো বেছি টেষ্ট হ'ব লাগে তো এতিয়া মোৰ চাটনিখিনি ৰেডি হৈ গ'ল ইয়াতে যিটো মই দি আছোঁ ভুজিয়া ভুজিয়াটো অপচনেল হয় ভুজিয়া দিলেও হয় নিদিলেও হয় কিন্তু মই এটা বেলেগ টেষ্ট এটা আহিবৰ কাৰণে নমকিনৰ নিচিনা টেষ্ট সেইকাৰণে মই ইয়াতে ভুজিয়াটো ব্যৱহাৰ কৰিছোঁ তো এতিয়া এইখিনি মই পিটিকাখিনি ভালকৈ পিটিকা হৈ গ'ল এইখিনি ভালকৈ অলপ পিটিকিখিনি পিটিকি ল'লে কি হয় যিবিলাক গোটা গোটা আলু মাজে মাজে ৰৈ যায় সেইখিনি মানে ভালকৈ মিক্স হৈ যায় তো এতিয়া ভুজিয়া দি লৈছোঁ ওপৰেৰে ভুজিয়াখিনি ছটিয়াই পেলাই আকৌ মিক্স কৰি ল'ম এতিয়া মই যিখিনি পুচকা ভাজিছিলোঁ পুচকাখিনি এটা বাতিত লৈ লৈছোঁ এইখিনি আৰু লগতে লৈছোঁ এইখিনি বুন্দিয়া যিটো মিঠাই আৰু মিঠাইখিনি মই পানীত দি লৈছোঁ কাৰণ পানীত অলপ জ্বলা বেছি আছে সেইকাৰণে বুন্দিয়াটো দিলে মিঠাৰ এটা টেষ্ট আৰু এক্সট্ৰাকৈ আহি যায় তো সেইখিনি দি লৈ পেলাই পানীখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু এতিয়া পুচকাআলাৰ নিচিনাকৈ পুচকা বনাম যেনেকৈ পুচকাআলাবিলাকে বনাই তো এতিয়া পুচকা এটা ভাঙি পেলাই এনেকৈ লগাই লৈছোঁ তো ফুচকা খাই সকলোৱে ভাল পায় সৰু ডাঙৰ বুলি কথা নাই সকলোৱে ফুচকা খাই ভাল পায় তো এনেকৈকৈ ঘৰত বনাই পেলাই খাব পৰা যায় আৰু পুচকাটো আমি ঘৰত বনাব পাৰোঁ আমি যদি চুজিয়ে ঘৰত থাকে চুজিখিনি গ্ৰাইণ্ড কৰি লৈ পেলাই তাতে অকণমান পানী দি বেকিং চ'ডা দি অকণমান দাম মাত্ৰ বেছি নহয় বছ আটা আমি যেনেকৈ মঠি লওঁ ঠিক তেনেকৈ মঠি লৈ সৰু সৰু বেলিলে তেলত ভাজিলে হৈ যায় বহুত বেছি ইজি হয় পুচকা ঘৰত বনোৱা মই বাৰু আজি বনোৱা নাই কিন্তু নেক্সট যদি মই বনাম তেতিয়া মই ৰেচিপি শ্বেয়াৰ কৰিম পুচকা ঘৰত বনালে হেৰি হয় মানে কি বহুত বেছি ডাঙৰ ডাঙৰো হয় যিটো আমি কিনি আনো সেইটো বতাহ লাগি যোৱাৰ কাৰণে সৰু সৰু হৈ যায় নেকি নাজানো কিন্তু বহুত বেছি সৰু সৰু হয় তো সেইকাৰণে ঘৰত বনোৱাটো বেছি ভাল হয় তো মোৰ আজি বনোৱা নাই কাৰণে মই এইটো ব্যৱহাৰ কৰিছোঁ তো এতিয়া মই পুচকা তেনেকৈ চাটনি ভৰাই পানী ভৰাই পেলাই যেনেকৈ আমাক পুচকা লাই দিয়ে তো ঠিক তেনেকৈকৈ বনাই লৈছোঁ তো এনেকৈকৈ আপোনালোকেও বনাই খাবচোন ঘৰত বনাই খালে খুব বেছি ভাল হয় আৰু হাইজেনিক হয় কাৰণ আমাৰ বাহিৰতো আমি নাজানো কৰ পানী কি পানী ব্যৱহাৰ কৰে তেওঁলোকে কিন্তু এনেকুৱা আমি নিজেই ঘৰত একদম ভাল পানীৰে ভাল বস্তুৰে বনাই খালে আমাৰ নিজৰ শৰীৰটোৰ কাৰণে খুব বেছি ভাল হয় আৰু ঘৰত ল'ৰা ছোৱালীবিলাকেও খাই ভাল পায় তেওঁলোককো আপোনালোকে বনাই পেলাই দিব পাৰে এনেকৈকৈ একদম ইজি হয় আৰু এতিয়া যেতিয়া তেতিয়া খাব পাৰে ঠাণ্ডা বুলিও কথা নাই গৰম বুলিও কথা নাই যিটো তিটো সময়তে আমি মানে পুচকাটো বনাই খাব পাৰোঁ আৰু পুচকা ডাঙৰ সৰু সকলোৰে ফেভৰেট হয় পুচকা দেখিলেই হ'ল বাছ মই আজিলৈকে দেখা নাই যে কাৰোবাক পুচকা ভাল নাপায় বুলি সকলোৱে পুচকা ভাল পায় মই নিজেও খুব বেছি ভাল পাওঁ তো সেইকাৰণে আজি বনাইছিলোঁ তাকে এইকাৰণে শ্বেয়াৰ কৰিছোঁ আৰু ফুচকাৰ এইটোৱে আছিলে আজিৰ পুচকা ৰেচিপি যিবিলাকে নাজানে ঘৰত কেনেকৈ পুচকা বনায় তেওঁলোকে ৰেচিপি চাই পেলাই বনাব পাৰে তো খুব বেছি টেষ্ট হৈছিলে আজি খাবলৈ টেঙা মিঠা জ্বলা গোটেইখিনি টেষ্ট হৈছিলে তো মোকতো খাই খুব বেছি ভাল লাগিছে আপোনালোকে যদি যিবিলাকে নাজানে তেওঁলোকে এনেকৈ মোৰ ৰেচিপি চায়ে আপোনালোকে ঘৰত বনাই ল'ব বনাই পেলাই টেষ্ট কৰিব আৰু মোক জনাব যে কেনেকৈ হৈছে আৰু মোৰ ৰেচিপি চাই লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নেক্সট কিবা এটা নতুন ভিডিঅ' লৈ পেলাই আকৌ লগ পাম তেতিয়ালৈকে আহিছোঁ বাই আৰু ৰেচিপি চোৱাৰ কাৰণে ধন্যবাদ